And the episode about Beauty Uporastopoti Potter Party Nam Kokona Krahose, Beauty Uporastopoti Potter Party, Jose Margret Alva. Beauty Boy to Cot Alvar Nam Suranto, NCP Proton Sarat Power, Bahokrihot, Onustira Hoysil, Boy Top. Aru Tate Margret Alva, Hutrokta, Beauty Dolor, Homortonase. Boy to Cot Pasbar Hankot, Totha Prakton, Kendrio, Montreal Alvar Nam Kokona Krahose, Razostan or Rajapaluasil, Margret Alva. Jagdeep Thankar NDA Uporastopati Party BJP Hongkhodiyo Border Boithokor Pisot ei Siddhanto kotha ghoshona kore Dolor Rashtriya Sabhapati JP Nadda. Pashchimbongor Rajyapal Jagdeep Thankarok prokhep kora hoise Uporastopati Party hisabe. Jagdeep Thankar NDA Uporastopati Padar Party BJP Hongkhodiyo Border Boithokor Pisot ei Siddhanto kotha ghoshona kore Dolor Rashtriya Sabhapati JP Nadda. भारतीय जनता पार्टी की संसदीय बोर्ड इस निष्कर्ष पर पहुंची है कि उपराष्ट्रपति पद के लिए भारतीय जनता पार्टी और एनडीए के प्रत्याशी के रूप में हमारे किसान पुत्र श्री जगदीप धनखड़ जी को हम उपराष्ट्रपति पद के लिए अपना प्रत्याशी के रूप में घोषित करते हैं। जगदीप धनखड़ संप्रति पश्चिम बंग राज्यपाल पद पर कृषक संतान हिसाबे व्याख्या करी প্রধানমন্ত্রী নরেন্দ্র মোদি আর কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহে ইতিমধ্যে শুভেচ্ছা জ্ঞাপন করেছে রাজস্থানের রাজনৈতিক জগত 1951 সনত রাজস্থানের এখন সরু গাঁও কিঠানার জন্ম জগদীপ ধনখড়ের বিজ্ঞান আর আইনের স্নাতক এনডিএর উপরাষ্ট্রপতি পদর প্রার্থী ধনখড় 1989 সনত রাজস্থানের ঝুনঝুনু সংসদীয় সমষ্টির পর জনতা দলের হয়ে লোকসভালে নির্বাচিত হয় প্রধানমন্ত্রী চন্দ্রশেখরের মন্ত্রীসভাত সংসদীয় পরিক্রমা দপ্তরের রাজ্যমন্ত্রী আছিল ধনখড় তারপর কংগ্রেসের যুক্তি 1991 সনত লোকসভা নির্বাচনত অবতীর্ণ হয় যদিও ধনখড় পরাজিত হয় 1993 সনত তেও কিষাণগড় সমষ্টির পর বিধায়কও নির্বাচিত হয়েছিল কিন্তু রাজস্থান কংগ্রেসের অশোক গেহলটের দপদপনি বৃদ্ধির লগেলগে ধনখড়ে বিজেপির যোগ দিয়ে ধনখড় রাজস্থান বিজেপির নেত্রী বসুন্ধরা রাজে সিন্ধিয়ার ঘনিষ্ঠ হয়ে পড়ে 2019 সনত ধনখড়ক মোদী সরকারে পশ্চিমবঙ্গের রাজ্যপাল হিসাবে নিযুক্তি দিয়ে কিন্তু বঙ্গ ললনা মমতা ব্যানার্জির সঙ্গে রাজ্যপাল ধনখড়ের সম্পর্ক সহজই না থাকে শনিবারে ধনখড়ক এনডিএ উপরাষ্ট্রপতি পদর প্রার্থী হিসাবে ঘোষণা করিল নিউজ ডেস্ক রিপোর্ট নিউজ 18 অসম His property cobble, Utrakondot Rusto Hose Prokiti, our camera, Aboto Hose egg poem cottage shop. Hurare Kohipurise Paharor, Hill Aru Mati Poyonkor Poyonkor Pumis Colonor, Ekihoron Karidiso. পাহাড়ৰ ওপৰৰ পৰা হুৰা হুৰে খহিছে হিল আৰু মাটি নিমিখতে হিল আৰু মাটিয়ে আবদ্ধ কৰি পেলাইছে এটা ৰাজপথ এক হাহাকাৰময় অৱস্থা কোনো পথচাৰীৰ কেমেৰা বন্দী হৈ ৰল এই ভয়ংকৰ দৃশ্যটো এই দৃশ্য উত্তৰাখণ্ডৰ ৰুদ্ৰপ্ৰয়াগৰ বদ্ৰীনাথ ঋষিকেশ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ ভূমিস্খলনৰ পাছতেই পথচাৰীৰ মাজত লাগিল হুৱা দুৱা নিমিখতে পাহাৰৰ ওপৰৰ পৰা খহি পৰা শিল আৰু মাটিয়ে আবদ্ধ কৰি পেলালে ৰাষ্ট্ৰীয় ঘাইপথ স্তব্ধ হৈ পৰিল খাংক্ৰাস্থিত ৰাষ্ট্ৰীয় ঘাইপথেৰে চলাচল ৰাষ্ট্ৰীয় ঘাইপথত প্ৰত্যক্ষদৰ্শীৰ কেমেৰাত বন্দী এই ভূমিস্খলনৰ পাছতেই এই দৃশ্য ভাইৰেল হৈ পৰিছে ছচিয়েল মিডিয়াত ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈ উদ্ধারকারী দলে আরম্ভ করেছে রাষ্ট্রীয় ঘাইপথ মুকলার কাম ব্যুরো রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট পরিবহন বিভাগৰ দায়িত্ব লোৱাৰ পাছতে সুপার একটিভ মন্ত্রী পরিমল শুক্লবৈদ্য শনিবারে নিশা হঠাৎ মন্ত্রীগৰাকী উপস্থিত হল আইএসবিটিত আৰু তন্ন তন্নকৈ চালে প্রতিটো স্থান আইএসবিটিৰ কদৰ্যময় পৰিবেশ দেখি হতবাক হৈ পৰিল মন্ত্রী শুক্লবৈদ্য
এজন মানুহ যদি সি দেখে ড্ৰিংকিং ৱাটাৰ ইয়াতে আহিলে গম পাব যে আমি অন্ধ হৈ গলো নেকি, পানী নাই আমাৰ ইয়াতে, এইপিনে এইপিনে লিজত দিয়া আছে, লিজৰ মানুহটোক কেঞ্চেল কৰি দিয়ক। সুপাৰ এক্টিভ পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্য, মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ নিশা আই এছ বিটিত ছাডেন ভিজিট। নিশা আই এছ বিটিত কি দেখা পালে মন্ত্ৰীজনে? সাধাৰণ বেশভূষাত থকা মন্ত্ৰীগৰাকীক বহুতেই চিনিয়ে পোৱা নাই। যাত্ৰীসকলেও স্বভাৱসিদ্ধভাৱেই বাছৰ বাবে অপেক্ষা কৰিছে। মন্ত্ৰীগৰাকীয়েও যাত্ৰীৰ পৰা আৰম্ভ কৰি বাছৰ ড্ৰাইভাৰ হেণ্ডিমেন সকলোৰে সৈতে কথা পাতিছে, বুজ লৈছে কেনেদৰে চলি আছে আই এছ বি টি। তৰুণ গগৈ চৰকাৰৰ দিনতে আড়ম্বৰ পূৰ্ণভাৱে শুভাৰম্ভ ঘটোৱা আই এছ বি টিত এতিয়া কৰ্তব্যময় পৰিৱেশ। খোৱা পানীৰ পৰা শৌচালয় সকলো এতিয়া জৰাজীৰ্ণ। খোৱা পানী থাকিবলগীয়া ঠাইত খোৱা পানী নাই, প্ৰস্ৰাৱগাৰ শৌচালয় সকলো বন্ধ। নামত একাংশ কৰ্মচাৰী আছে যদিও মন্ত্ৰীয়ে পৰিদৰ্শন কালত আই এছ বি টিত মাত্ৰ দুজন কৰ্মচাৰীকহে পালে। ড্ৰিংকিং ৱাটাৰ লিখা আছে বাট এনেকুৱা বোলে মানে একো হাইড্ৰিনো নাই, লেডিজ ইউৰিনেল লিখা আছে, টয়লেট লিখা আছে বাট তালা মাৰা আছে, ভিতৰত একো নাই। যাত্ৰীসকলৰ জিৰণিৰ বাবেও নাই সুবিধাজনক ব্যৱস্থা। দূৰণিবতীয়া যাত্ৰীৰ সৈতে মন্ত্ৰীয়ে কথা পাতিলে, মহিলা যাত্ৰীক নিৰাপত্তাৰ আশ্বাস দিলে। চিকিউৰ্ড এটা পৰিৱেশ নিৰ্মাণ কৰাৰ কাৰণে আমাৰ বহুতখিনি জোৰ দিব লাগিব, ক্লিন ৰখাৰ কাৰণে বহুতখিনি জোৰ দিব লাগিব। আই এছ বি টিৰ এই কদৰ্যময় পৰিৱেশ দেখি স্বাভাৱিকতে মন্ত্ৰীজন ক্ষুব্ধ হয়। পলমকৈ উপস্থিত হোৱা কৰ্মচাৰীক ঠাইতে জবাবদিহি কৰিলে। 240 কৰ্মচাৰীৰ ভিতৰত নিশা মাত্ৰ 2 কৰ্মচাৰীৰে চলি আছে আই এছ বি টি। মই সোমাই দেখিলোঁ যে চেয়াৰখন খালী আছে, কোনো আউটপোষ্টৰ মানুহ নাই, মিষ্টাৰ দৈমাৰী আছে, তেওঁ যে থিয় হৈ থাকিব লাগে নৰ্দেট সি তো নাজানেও, কিন্তু তেওঁক আমি সুধিলোঁ যে কিমান ষ্টাফ আপ আছে, এতিয়া খালি ষ্টাফৰ ভিতৰত আমাৰ 2 ল'ৰাকে পালোঁ নহয়। পৰিদৰ্শনৰ অন্তত খোৱা পানীৰ পৰা মহিলাসকলৰ নিৰাপত্তা আৰু যাত্ৰীৰ সুৰক্ষাৰ দিশত শীঘ্ৰেই সকলো ব্যৱস্থা লোৱাৰ আশ্বাস দিলে মন্ত্ৰীগৰাকীয়ে। নিশা হোটেল ৰেডিছন ব্লুৰ পৰা আহি থকা অৱস্থাত হঠাতে আই এছ বি টিৰ পৰিদৰ্শন কৰে মন্ত্ৰীগৰাকীয়ে। মন্ত্ৰীৰ পৰিদৰ্শনৰ সময়তে পোহৰলৈ আহিল আন্তঃৰাজ্যিক বাছ আস্থানটোত নিৰাপত্তাৰক্ষী উন্নত কৰাৰ কথা। পৰিবহণ নিগমৰ একাংশ বাছ বিকল হৈ পৰি থকাৰ কথা। শুভ হোৱাৰ কাৰণে পৰিৱেশটো নিৰ্মাণ কৰিব লাগিব, নহ'লে এজন যাত্ৰী যেতিয়া এই আই এছ বি টিৰ ফালৰ পৰা ওলাই যাব তেওঁ মনে মনে থাকিব লাগে ইমান ধুনীয়া পৰিৱেশৰ পৰা আহিলোঁ, আমাৰ যাত্ৰাটো শুভই হ'ব, এনেকুৱা এটা স্থিতি নিৰ্মাণ কৰিব লাগে, বহুতখিনি কাম কৰিব লাগিব। আই এছ বি টিৰ পৰা উৎপল হালৈ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।